সেইখন ঠিক হবনে নে খোজকাঢ়িয়ে গৈ থাকিব লাগিব? হৌৰা, মোৰ জীৱনৰ একো ভৰসা নাই আকৌ, একদম এই ৰামপেৰীৰ দৰে। যদি এখন ৰুটি দুভাগকৈ খাব পাৰা তেন্তে থাকা, নহ'লে মই মোৰ ৰাস্তাত যাওঁ, তুমি তোমাৰ ৰাস্তাত যোৱা। কি কোৱা? আয়ৈ, শুনা, কেইদিনমানৰ পিছত এখন ৰুটি তিনিজনে ভগাই খাম, হ'ব? বলা এতিয়া। মাজৰাতি যেতিয়া তোমাৰ সপোন ভাহে, আবেগৰে নিজৰা নৈ বুকুতে বাঢ়ে, এনে লাগে মোক হৃদয়তে আৱৰি লুকুৱাই থম মৰমতে। হয়তো মাৰে হয় মাথো তোমাৰে হয়, তুমি যেন জগাবোৰ কাষৰতে আজি 15 তাৰিখ হ'লেই, দৰমহা পাবলৈ ইমান দিন আছে, এইকেইদিন কেনেকৈ চলিম? এইটো লোৱা, টেকেলিটো থকালৈকে একো চিন্তা কৰিব নালাগে, জীৱনহে খুচুৰা পইচা দিও চলি যাব, ভাঙা ভাঙা। সুখবোৰ আজৰি আনিবলৈ মন যায় তোমাৰ বাবে, কিন্তু নোৱাৰো। তুমি মোৰ লগত থাকিবা সদায়, মোৰ সাহস হৈ, মোক আৰু একো নালাগে। সকলো মৰমবোৰে ভৰি পৰে কোঠালি, দিঠক যেনেই লাগি থাকে গুচি গ'লে উভতি। এই সময়ত বোলে কিতাপ পঢ়িব লাগে, কিন্তু জীৱনত যিমানেই কিতাপ নপঢ়ো কিয়, কুঁহি পাতখনৰ দৰে নহয়, সেইকাৰণে তোমাক আনিব গ'লো। আচলতে কি জানা, তুমি মোৰ বাবে এই কুঁহি পাতখনৰ দৰে, সদায় নতুন। উৰিটো জীৱন সংগ দিব নোৱাৰিলো যদিও, চাহটো হৈ তোমাৰ লগত সদায় থাকিম। মই জানো তুমি সাহসী, তুমি পাৰিবা, সপোনৰ গুৰি পথা এতিয়া তোমাৰ হাতত, আগুৱাই নিবা।